সামৰণি পৰিল জাগিৰোডৰ ঐতিহাসিক জোনবিল মেলাৰ। জাতি জনগোষ্ঠীৰ মিলনভূমিত পৰিণত হ'ল জোনবিলৰ পাৰ। বৃহস্পতিবাৰৰ পৰা তিনিদিনাকৈ অনুষ্ঠিত জাগিৰোডৰ ঐতিহাসিক গোভা দেউৰজাৰ জোনবিল মেলাৰ শনিবাৰে সামৰণি পৰে। বৃহস্পতিবাৰে পুৱা গোভা দেউৰজা দীপ সিং দেউৰজাই মেলাথলীৰ পতাকা উত্তোলনেৰে মেলাৰ শুভাৰম্ভ কৰাৰ পিছতে ক্ৰমাৎ জোনবিল মেলালৈ আগমন ঘটে পাহাৰৰ মামা মামীৰ। জোনবিলৰ পাৰত অস্থায়ী গৃহ সাজি তেওঁলোকে শুক্ৰবাৰে কাহিলি পুৱাতে ভাগ লয় পৰম্পৰাগত বিনিময় প্ৰথাত। পাহাৰত উৎপাদিত কৃষিজাত সামগ্ৰী আলু, কচু, জালুক, জলকীয়া আদিৰে ভৈয়ামৰ লোকৰ সৈতে বিনিময় কৰিলে চিৰা, সান্দহ, পিঠা আদিৰ। ক্ষণিক সময়ৰ বাবে স্তব্ধ হৈ পৰিল মুদ্ৰাৰ প্ৰচলন। এই বিনিময় প্ৰথাত ভাগ ল'লে মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ লগতে আন ৰাজ পৰিষদবৰ্গই। এই জোনবিল মেলাৰ 14 শতিকাৰ শেষৰফালে গোভা দেউৰজাই প্ৰতিষ্ঠা কৰিছিল। গোভা দেউৰজাই প্ৰতিষ্ঠা কৰিছিল তিৱাসকলৰ সংস্কৃতিৰ প্ৰতীক। পাহাৰৰ মামা মামীসকলে আহি ভৈয়ামৰ উৎপাদন হোৱা সামগ্ৰীসমূহৰ লগত বিনিময় কৰিছিল আৰু এই বিনিময় প্ৰথাটোৱেই পৰম্পৰাগতভাৱে চলি আহিছে। আৰু পাহাৰত উৎপাদন হোৱা কেঁচা সামগ্ৰী লাড়ু, বেঙেনা, আদা, জলকীয়া আৰু আমাৰ ভৈয়ামত উৎপাদন হোৱা জলপান, পিঠা আদি কৰি বিনিময় হয়। শুকান মাছ বিনিময় হয়। গতিকে এই বিনিময় প্ৰথাটোৱে বিশ্বই দৰবাৰত বিয়ল। এই বিনিময় প্ৰথা ক'তো নাই, বিশ্বত নাই। ইয়াত বসবাস কৰা সকলো জাতি জনগোষ্ঠী সকলোকে এটা পৰস্পৰ মিলনৰ ক্ষেত্ৰ হৈ পৰিছে। এইবাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰ ৰাজবাৰ্তাটো 20,000কৈ বৃদ্ধি কৰিছে। ইয়াৰ পিছতেই পৰম্পৰাগত কুকুৰা যুঁজ অনুষ্ঠিত হোৱাৰ লগতে অনুষ্ঠিত হয় জোনবিল মেলাত সমূহীয়া মৎস্য চিকাৰ পৰ্ব, য'ত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে। আনহাতে দুপৰীয়া জোনবিল মেলাত অনুষ্ঠিত হোৱা ৰাজদৰবাৰত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্য অতিথিৰূপে উপস্থিত থাকি মধ্য অসমৰ 18গৰাকী তিৱা ৰজাক প্ৰদান কৰে ৰাজভাত্ৰা। মুখ্যমন্ত্ৰীগৰাকীয়ে আগন্তুক এবছৰৰ ভিতৰত 20 বিঘাকৈ ভূমি জোনবিলৰ নামত আবণ্টন দিয়াৰ কথাও ঘোষণা কৰে। ঐতিহাসিক জোনবিল মেলা, জোনবিল মেলাত আমি সকলোৱে অংশগ্ৰহণ কৰিলোঁ আৰু তিৱা ৰাইজৰ সংস্কৃতি পৰম্পৰাক আমি সকলোৱে লগ হৈ প্ৰণাম জনালোঁ। জোনবিলক অলপ নিজৰ মাটিৰ প্ৰয়োজন, যাতে তেওঁলোকে অলপ ভাল কৰি গোটেই অনুষ্ঠানটো গঢ়ি তুলিব পাৰে। আমি 20 বিঘা মাটি জোনবিল মেলাক চৰকাৰে ক্ৰয় কৰি বা তেওঁলোকে ক্ৰয় কৰিব আমি সহায় কৰিম, আমি ব্যৱস্থা কৰি দিম। আনহাতে এই ৰাজদৰবাৰতে মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে পুনৰ এটি গীত গাই ৰাইজক আপ্লুত কৰে। মাতটো বেয়া, সেইদিনা গানটো স্পষ্ট নহ'ল, সেইটোকে অকণমান গাই দিওঁ দে। ডাঙৰীয়া ধান এদুন ধাৰলৈ দিবানে দুপৰীয়া, ডাঙৰীয়া
ধান এদিন হাইরলই দিবানে দুপরিয়া মরা পালো দিয়া পালো তাকো বেশি খালো ভাত ও ডাঙরিয়া ধান এদিন হাইরলই দিবানে দুপরিয়া হব অন্তিম দিনা শনিবাৰে পুৱাই অৰম্বিলত সমূহীয়া মৎস্য শিকাৰ পৰ্বৰ অন্তত সন্ধিয়ালৈ সামৰণি পৰে ঐতিহাসিক জোনবিল মেলাৰ। জোনবিল মেলাৰ অন্তিম দিন আৰু এই অন্তিম দিনত সকলো ফালৰ পৰা সহায় সহযোগিতাৰ পোৱাৰ বাবে আমাৰ জোনবিল মেলা সফল সামৰণি ঘটিব। আজি অন্তিম দিনখন আমাৰ কাৰ্যসূচী আছিলে সমূহীয়া মাছ মৰা পৰ্ব অৰম্বিলত, আৰু এইবাৰ আমাৰ অতি সফল হৈছে বুলি এইকাৰণে ক'ব লাগিব। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই জোনবিলৰ মাটিৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে আৰু 20 বিঘা মাটি তেখেতে মানে কি কয় ব্যৱস্থা কৰি দিয়াৰ কিনি দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। গতিকে তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে এইবাৰ জোনবিল মেলা সকলো ফালৰ পৰা সহায় সহযোগিতা আৰু পাহাৰৰ পৰাও ঢিল ঢল মানন আমি আহি বিনিময় পথা তেখেতসকলে মানে কি কয় অংশগ্ৰহণ কৰিলে।